নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই প্ৰণৱজ্যোতি বৰুৱা হজ যাত্ৰীসকলৰ কাৰণে এটা ভাল খবৰ এই মুহূৰ্তত দিব বিচাৰিছোঁ হজ যাত্ৰীসকলে লাভ কৰিব পূৰ্বৰ সেই মাদকতা কৰোণা সৃষ্ট পৰিৱেশৰ পূৰ্বে যি মাদকতা লাভ কৰিছিল হজ যাত্ৰীসকলে সেই মাদকতা পুনৰ লাভ কৰিব হজ যাত্ৰীসকলে গুৰুত্বপূৰ্ণ খবৰটো এই মুহূৰ্তত জনাই আছোঁ হজ যাত্ৰীসকলৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত দিব বিচাৰিছোঁ হজ যাত্ৰীসকলে পূৰ্বৰ মাদকতা পুনৰ লাভ কৰিব 2023 বৰ্ষৰ হজ যাত্ৰীসকলৰ মাজত নাথাকিব কোনো বাধা 2023 বৰ্ষত হজ যাত্ৰা কৰিবলগীয়া যাত্ৰীসকলৰ মাজত কোনো বাধা নাথাকিব এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছোঁ চৌদি আৰৱৰ হজ মন্ত্ৰালয়ে হজ যাত্ৰীৰ বাবে একো বাধা নাৰাখে 2023 বৰ্ষত হজ যাত্ৰা কৰিবলগীয়া যাত্ৰীসকলৰ কাৰণে এটা ভাল খবৰ আৰু ভিছাৰ সময়সীমা 30 দিনৰ পৰা 90 দিনলৈ বৃদ্ধি কৰা হৈছে ভিছাৰ যি পূৰ্বৰ সময়সীমা 30 দিন আছিল এতিয়া বৃদ্ধি কৰি 90 দিন কৰা হৈছে 90 দিন পৰ্যন্ত এতিয়া চৌদি আৰৱত হজ যাত্ৰা কৰিব পাৰিব হজ যাত্ৰীসকলে 2023 বৰ্ষৰ হজ যাত্ৰীসকলৰ মাজত এতিয়া একো বাধা নাথাকিব চৌদি আৰৱৰ হজ মন্ত্ৰালয়ে হজ যাত্ৰীৰ বাবে একো বাধা নাৰাখে ভিছাৰ সময়সীমা পূৰ্বৰ সময়সীমা 30 দিন আছিল 90 দিনলৈ বৃদ্ধি কৰা হৈছে হজ যাত্ৰীৰ ভিছাৰ সময়সীমা আৰু কৰোণা সৃষ্টিৰ পূৰ্বে যি মাদকতা লাভ কৰিছিল হজ যাত্ৰীসকলে সেই মাদকতা এতিয়া পুনৰ লাভ কৰিব হজ যাত্ৰীসকলে পূৰ্বৰ মাদকতা পুনৰ ঘূৰি আহিব হজ যাত্ৰীসকলৰ মাজলৈ আৰু ভিছাৰ সময়সীমা এতিয়া বৃদ্ধি কৰা হৈছে 30 দিনৰ পৰিৱৰ্তে এতিয়া 90 দিনলৈ বৃদ্ধি কৰা হৈছে ভিছাৰ সময়সীমা যাত্ৰীসকলৰ মাজলৈ পুনৰ ঘূৰি আহিব পূৰ্বৰ সেই মাদকতা কৰোণা সৃষ্ট পৰিৱেশৰ পূৰ্বে যি মাদকতা লাভ কৰিছিল হজ যাত্ৰীসকলে সেই মাদকতা এতিয়া পুনৰ ঘূৰাই পাব হজ যাত্ৰীসকলে আৰু ভিছাৰ সময়সীমা বৃদ্ধি কৰা হৈছে 30 দিনৰ পৰিৱৰ্তে এতিয়া 90 দিনলৈ বৃদ্ধি কৰিছে হজ যাত্ৰীসকলৰ ভিছাৰ সময়সীমা এইবাৰ হজ যাত্ৰীসকলে হজৰত মহম্মদৰ যি জীৱন আদৰ্শ সেই জীৱন আদৰ্শৰে হজ এক্সপ' 2023 অনুষ্ঠিত কৰা হৈছে চৌদি আৰৱত সেই হজ এক্সপ' উপভোগ কৰিব পাৰিব হজ যাত্ৰী হজ যাত্ৰীসকলৰ বাবে চৌদি আৰৱৰ হজ মন্ত্ৰালয়ে কোনো বাধা নাৰাখে একো বাধা বাধাৰ সন্মুখীন হ'ব নালাগে এইবাৰ হজ যাত্ৰীসকলে হজ যাত্ৰীসকলৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত জনাই আছোঁ 2023 বৰ্ষৰ হজ যাত্ৰা কৰিবলগীয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ কাৰণে অত্যন্ত এটা ভাল খবৰ 2023 বৰ্ষত হজ যাত্ৰীসকলৰ মাজত নাথাকিব কোনো বাধা বিনা বাধাই তেওঁলোকে যাব পাৰিব হজ যাত্ৰা আৰু তেওঁলোকৰ ভিছাৰ সময়সীমা বৃদ্ধি কৰা হৈছে 30 দিনৰ পৰিৱৰ্তে 90 দিনলৈ বৃদ্ধি কৰা হৈছে ভিছাৰ সময়সীমা উমৰাহৰ ভিছালৈ ভ্ৰমণ কৰিব পাৰিব সমগ্ৰ চৌদি এতিয়া সমগ্ৰ চৌদি আৰৱ ভ্ৰমণ কৰিব পাৰিব উমৰাহৰ ভিছালৈ এতিয়া হজ যাত্ৰীসকলে ভ্ৰমণ কৰিব পাৰিব সমগ্ৰ চৌদি আৰৱ ভ্ৰমণ কৰিব পাৰিব উমৰাহৰ ভিছালৈ এটা গুৰুত্বপূৰ্ণ খবৰ ইছলাম ধৰ্মৰ লোকসকলৰ কাৰণে অত্যন্ত এটা ভাল খবৰ হজ যাত্ৰীসকলে যিসকলে হজ যাত্ৰা কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ কাৰণ পূৰ্বৰ সময়সীমা ভিছাৰ যি পূৰ্বৰ সময়সীমা 30 দিন আছিলে এতিয়া সেই 30 দিনৰ পৰিৱৰ্তে 90 দিনলৈ বৃদ্ধি কৰা হৈছে ভিছাৰ সময়সীমা আৰু উমৰাহৰ ভিছাৰে তেওঁলোকে সমগ্ৰ চৌদি আৰৱো ভ্ৰমণ কৰিব পাৰিব আৰু চৌদি আৰৱৰ হজ মন্ত্ৰালয়ে হজ যাত্ৰীসকলৰ পূৰ্বৰ যি মাদকতা সেই মাদকতা ঘূৰাই আনিবৰ কাৰণে চেষ্টা কৰিছে আৰু কৰোণা সৃষ্ট পৰিৱেশৰ পূৰ্বতে যি মাদকতা লাভ কৰিছিল হজ যাত্ৰীসকলৰ মাজত আছিল সেই হজ যাত্ৰীসকলৰ পূৰ্বৰ মাদকতা পুনৰ এবাৰ লাভ কৰিব হজ যাত্ৰীসকলে ভাল খবৰ এই মুহূৰ্তত ইছলাম ধৰ্মৰ লোকসকলৰ কাৰণে এতিয়া উমৰাহৰ যি ভিছাৰ সময়সীমা উমৰাহৰ ভিছাৰ সময়সীমা বৃদ্ধি কৰা হৈছে 30 দিনৰ পৰিৱৰ্তে 90 দিনলৈকে বৃদ্ধি কৰা হৈছে উমৰাহৰ ভিছাৰ সময়সীমা আৰু উমৰাহৰ ভিছাই এতিয়া হজ যাত্ৰীসকলে ভ্ৰমণ কৰিব পাৰিব সমগ্ৰ চৌদি আৰৱ ভাল খবৰ ইছলাম ধৰ্মৰ লোকসকলৰ কাৰণে অত্যন্ত এটা ভাল খবৰ এই মুহূৰ্তত জনাই আছোঁ 30 দিনৰ পৰিৱৰ্তে ভিছাৰ সময়সীমা বৃদ্ধি কৰা হৈছে 90 দিনলৈ বৃদ্ধি কৰা হৈছে ভিছাৰ সময়সীমা আৰু পূৰ্বৰ মাদকতা পুনৰবাৰ লাভ কৰিব হজ যাত্ৰীসকলে পূৰ্বৰ কৰোণা সৃষ্ট পৰিৱেশৰ পূৰ্বতে যি হজ যাত্ৰীৰ যি মাদকতা লাভ কৰিছিল সেই মাদকতা এতিয়া পুনৰবাৰ লাভ কৰিব হজ যাত্ৰীসকলে এটা ভাল খবৰ ইছলাম ধৰ্মৰ লোকসকলৰ কাৰণে অত্যন্ত এটা ভাল খবৰ এই মুহূৰ্তত জনাই আছোঁ হজ যাত্ৰীসকলে লাভ কৰিব পূৰ্বৰ মাদকতা কৰোণা সৃষ্ট পৰিৱেশৰ পূৰ্বতে যি মাদকতা লাভ কৰিছিল হজ যাত্ৰীসকলে সেই মাদকতা এতিয়া পুনৰবাৰ লাভ কৰিব হজ যাত্ৰীসকলে ভাল খবৰ এই মুহূৰ্তত জনাই আছোঁ ইছলাম ধৰ্মৰ লোকসকলৰ কাৰণে বিশেষকৈ হজ যাত্ৰা কৰিম বুলি ভবা যিসকল ইছলাম ধৰ্মৰ লোক আছে তেওঁলোকৰ কাৰণে অত্যন্ত এটা ভাল খবৰ এই মুহূৰ্তত কাৰণ পূৰ্বৰ সময়সীমা ভিছাৰ পূৰ্বৰ সময়সীমা বৃদ্ধি কৰা হৈছে